আদালতে এসডিআরএফে চলাইছে এক উদ্ধার অভিযান। কিয়নো বুধবাৰে ইয়াতে গা ধুবলৈ আহি সন্ধানহীন হৈছিল তিনিজনকৈ যুৱক। যুৱক কেইজনৰ ঘৰ বৰপেটা ৰোডৰ উত্তৰ আঠিয়াবাৰী গাঁৱত। যুৱক কেইজনৰ নাম ক্ৰমে দীপ সাহা, ৰাজ সাহা আৰু অভিজিৎ কৰ্মকাৰ। বুধবাৰে আবেলি তিনিও এই স্থানলৈ আহিছিল এখন হুণ্ডাই ইয়ন বাহনেৰে। অৱসৰ সময় কটাবলৈ আহি তিনিও গা ধুবলৈ নামিছিল বেকী নৈ। কিন্তু শোকাবহভাৱে তিনিওৰে ঘটে সলিল সমাধি। বুধবাৰে আহি নিশালৈ ঘৰলৈ যুৱক কেইজন উভতি নোযোৱাত পৰিয়াল কেইটাত সৃষ্টি হয় উৎকণ্ঠা। পিছত বৃহস্পতিবাৰে উপঙি উঠা অৱস্থাত উদ্ধাৰ হয় ৰাজ সাহা নামৰ যুৱকজনৰ মৃতদেহ।